নমস্কাৰ মাইক্ৰসফট এক্সেলৰ ডাটা টেবৰ ভিতৰত থকা হোৱাট ইফ এনালাইসিস যেটো অপশন আছে সেই অপশনটোৰ ভিতৰত আৰু আমি তিনিটা অপশন পাও সেই তিনিটা অপশনৰ বিষয়ে আজি আমি এই ভিডিওত আলোচনা কৰিবলৈ ওলাইছো ইয়াত আছে সিনাৰিও মেনেজাৰ গোল চেক আৰু ডাটা টেবল আমি প্ৰথমতে গোল চেকৰ বিষয়ে আলোচনা কৰিম প্ৰথমতে আপুনি আমাৰ এই শীটখনলৈ মন কৰক নেম অফ আইটেম কোৱান্টিটি ৰেট আৰু এমাউন্ট আমি ইয়াত লিখি ৰাখিছো ধৰক আমাৰ এখন দোকান আছে দোকানত আমি পেন বিক্ৰী কৰিছো 10টা এটাৰ দাম 25 টকাকৈ 250 টকা হৈছে তাৰ পিছত আমি সন্তুষ্ট হোৱা নাই আমাৰ লাভ হোৱা নাই আমি ভাবিছো যে আমাৰ 300 টকা আহিলেহে আমাৰ লাভ হ'লহেতেন 300 টকা আহিবলৈ আমি কিমানকৈ পেন কেইটা বিক্ৰী কৰিব লাগিব এই কথাটো যদি আমি জানিব বিচাৰো তেতিয়া হলে আমি এই গোল চেক যেটো অপশন আছে সেই অপশনটো ব্যৱহাৰ কৰিব জানিব লাগিব এটো এটা উদাহৰণে কৈছো মাত্ৰ এনেকুৱা বহুত কাম আছে যি বিলাক কামত আমি গোল চেক ব্যৱহাৰ কৰিব পাৰো তো আহক গোল চেক এটা কেনেকৈ ব্যৱহাৰ কৰিব পাৰি আলোচনা কৰো প্ৰথমতে মই এমাউন্ট যেটো 250 তাত ক্লিক কৰিছো হোৱাট ইফ এনালাইসিস ত ক্লিক কৰি গোল চেক যেটো অপশন আছে তাৰ মই ক্লিক কৰি দিছো এতিয়া এই গোল চেক ডায়লগ বক্সখনত তিনিটা অপশন আছে এটা আছে সেট সেল হেইটো প্ৰথমৰ যেটো অপশন সেট সেল তাত D2 লিখা অটোমেটিক্যালি গৈছে কিয়নো আমি ইয়াত এই D2 সেলটোত আমি ক্লিক কৰি ৰাখিছিলো হেইটো কৰত আপুনি একো কৰিব নালাগে এইখিনিতে এটা কথা কৈ থব লাগিব যে আমাৰ যি গোল চেকৰ ডায়লগ বক্সখন আপুনি দেখিছে আপুনি যেটো সেলত আগতে ক্লিক কৰি ৰাখিব সেই সেলটোৰ নামটো সেট সেল যেটো প্ৰথম অপশন আছে হেইটো সেলত সেই সেল নেমটো অটোমেটিক্যালি উঠি থাকিব আপুনি ইয়াত যদি ক্লিক কৰি নথয় আপুনি বেলেগ এটা সেলত যদি ক্লিক কৰি থয় তেতিয়া হলে আপুনি কি কৰিব লাগিব ইয়াত আপুনি এই 300 টকা মানে এমাউন্ট থকা সেই সেল নেমটো লিখিব লাগিব আপুনি এতিয়া দেখা পাইছে C5 লিখা আছে হেতু কাটি মই D2 লিখি দিব লাগিব নিশ্চয় বুজি পাইছে এনেকৈও আপুনি কৰিব পাৰে এটো কথা নহয় যে সদায় ইয়াত ক্লিক কৰি থব লাগিব তাৰ পিছতে কামটো কৰিম তেনেকুৱা নহয় আপুনি বেলেগতো ক্লিক কৰি ৰাখিব পাৰে দুই নম্বৰ যেটো অপশন আছে টু ভ্যালু মানে কিমানলৈকে আপুনি বঢ়াব বিচাৰে 300 যদি হ'ব লাগে আপুনি ইয়াত 300 লিখক তাৰ পিছত টু চেঞ্জিং সেল কোনটো সেলৰ ভ্যালুটো আপুনি চেঞ্জ কৰিব বিচাৰিছে নিশ্চয় আমি ৰেট টু চেঞ্জ কৰিব বিচাৰিম এই যেটো ৰেট আছে সেই সেলটো ক্লিক কৰি দিব 25 লিখা থাকা সেই সেলটোত মই ক্লিক কৰি দিছো তাৰ পিছত মই ওকে প্ৰেছ কৰি দিয়াৰ লগে লগে ইয়াত দেখা গৈছে চাওক ইয়াত 300 টকা হৈ গৈছে আৰু ইয়াত ৰেটত 30 টকা দেখা দিছে তো এতিয়া আমি গম পালো যে 30 টকা হৈ বিক্ৰী কৰিলে 300 টকা হ'লহেতেন এনেকুৱা কাম বিলাক আপুনি গোল চেক ব্যৱহাৰ কৰি কৰিব পাৰিব নিশ্চয় আপোনালোকে এইখিনি ভাল পাইছে তো এইবাৰ আমি এই যিখন গোল চেক স্ট্যাটাস উইন্ডো আছে তাত আমি ওকে যদি ক্লিক কৰো তেতিয়া এইটো এনেকৈ ৰৈ যাব আৰু যদি কেনসেল কৰো আগৰ সেই 25 টকা 250 টকা হেতু পাম আপুনি ওকে প্ৰেছ কৰি দিয়ক এইটো ৰৈ যাব তাৰ পিছত আমি আলোচনা কৰিম এইবাৰ সিনাৰিও মেনেজাৰ এনেকৈ আপুনি যেতিয়া এটা বিজনেস কৰিব বা কিবা এনেকুৱা কাম কৰিব তেতিয়া দেখা হ'ব এনেকৈ বহুত দীঘল হৈ যাব আপোনাৰ লিষ্টখন কোনোবাই যেতিয়া হাল হলনি কৰিলেও আপুনি আগৰ সেই সংখ্যা বিলাক পাই যায় হেতু কৰিবলৈ আপুনি ইয়াত যেটো সিনাৰিও মেনেজাৰ আছে হেতু ব্যৱহাৰ কৰিব লাগিব তো ধৰক ইয়াত আমাৰ বহুত কিবাকিনি লিখা আছে সংখ্যা আমাৰ যিখিনি ডাটা আছে ইয়াত আপোনালোকে যিখিনি স্ক্ৰিনত দেখা পাই আছে ডাটাখিনি আমি সেভ কৰি ৰাখি থব পাৰো কেনেকৈ আপুনি এনেকৈ সিলেক্ট কৰিব হোৱাট ইফ এনালাইসিস ক্লিক কৰিব সিনাৰিও মেনেজাৰত ক্লিক কৰি দিব দি আপুনি এড বুটামটো আছে তাত ক্লিক কৰি দিব তাৰ পিছত ইয়াত আপুনি কিবা এটা নেম দি দিব পাৰে ধৰক আইটেম মই আইটেম লিখি দিছো সিনাৰিওৰ নেম তাৰ পিছত ওকে প্ৰেছ কৰিব ওকে প্ৰেছ কৰাৰ লগে লগে আপোনাৰ এইখন ওকে মাৰি দিব আৰু ইয়াত এবাৰ ওকে প্ৰেছ কৰি দিব ওকে প্ৰেছ কৰাৰ লগে লগে আপুনি ইয়াত আইটেম বুলি যেটো সিনাৰিও ইয়াত নামটো দেখা পাব এতিয়া আপুনি এইখন ক্লোজ কৰি দিব পাৰে কোনোবাই যদি কিবা কাৰণত ইয়াৰ সংখ্যা বিলাক চেঞ্জ কৰি দিয়ক ধৰক এটো 10 টো 5 কৰি দিলে আৰু 30 টো 25 কৰি দিলে
আপোনাৰ এমাউণ্ট বহুত খেলি মেলি হৈ যাব তাৰপিছত যদি আপুনি সেই আগৰ যিটো সংখ্যা সেইটো যদি আপুনি পাব বিচাৰে তেতিয়া হোৱাট ইফ এনালাইচিছত ক্লিক কৰক চিনাৰিঅ' মেনেজাৰত ক্লিক কৰক আৰু এতিয়া তলত থকা শো যিটো কমাণ্ড বুটাম তাত ক্লিক কৰি দিয়ক আপুনি এই যিবিলাক সংখ্যা চেঞ্জ হৈ গৈছিল সেইবোৰ আকৌ আগৰ দৰে হৈ যোৱা দেখা পাইছে তো নিশ্চয় এইবাৰ আপুনি চিনাৰিঅ' মেনেজাৰৰ কি এনেকুৱা ব্যৱহাৰ সেইটো গম পালে এইবাৰ ডাটা টেবুলটো দেখুৱাই আছো 10টা বিক্ৰী কৰিছোঁ কেতিয়াবা 15টা বিক্ৰী কৰিলে কিমান টকা আমি পালোহেঁতেন বা 20টা বিক্ৰী কৰিলে আমি কিমান টকা পালোহেঁতেন বা সেইটো 30 টকাকৈ বিক্ৰী নকৰি 25 টকাকৈ বিক্ৰী কৰিলে কিমান পাম বা 35 টকাকৈ বিক্ৰী কৰিলে কিমান টকা পাম সেইটো যদি আমি জানিব লাগে কেনেকৈ কৰিম ইয়াত ধৰক আপুনি কোৱান্টিটি লিখিব কোৱান্টিটি আৰু ইয়াত ধৰক ৰেট লিখিব চাওক আপুনি কোৱান্টিটি আৰু ৰেট এনেকৈ লিখি ৰাখিলে আৰু ইয়াত কি কৰিব লাগিব চাব ইয়াত এই 300টো আনিব লাগিব কেনেকৈ সমান চিন দি এই 300টোত ক্লিক কৰি দিব আৰু এন্টাৰ মাৰিব সেই 300 ইয়াতেও লিখা গ'ল চাওক এইখিনিতে আমি লক্ষ্য কৰিব লগা এটা বেলেগ কথা এটা থাকিব সেইটো হ'ল যে আমি এই যিটো 300 টকা D2 চেলৰ পৰা লৈ আহিলো D2 চেলটোত কিন্তু ফৰ্মুলা ইউজ হৈ থাকিব লাগিব এনেই যদি আপুনি 300 টকা ইয়াত লিখি থয় তেতিয়া কিন্তু নহ'ব এইটো আমাৰ ইয়াত B2 into C2 হৈ আছে এনেকৈ থাকিব লাগিব মানে আপুনি এটা ফৰ্মুলা ইউজ কৰা তাত থাকিব লাগিব মানে সমান চিন ইউজ কৰি আপুনি যদি B2 into C2 লিখে সেইটো তেনেকুৱাকে থাকিলেহে এইটো কাম কৰিব নহলে এনে যদি আপুনি তাত 300 টকা লিখি থয় কিন্তু কাম নকৰিব এই কথাটো আপুনি মনত ৰাখিব লাগিব ৰেটটো চাওক এই ৰেটটো এনেকৈ ৰেটৰ ৰ'টোত আপুনি ইয়াত লিখিব ধৰক ৰেট 25 কৈ বিক্ৰী কৰিলে কি হ'ব 35 কৈ বিক্ৰী কৰিলে কি হ'ব কোৱান্টিটি ধৰক আপুনি 12টা বিক্ৰী কৰিলে কি হ'ব 15টা বিক্ৰী কৰিলে কি পাব এইটো যদি জানিব বিচাৰে এনেকৈ লিখক তাৰপিছত আপুনি এইটো সিলেক্ট কৰিব লাগিব চাওক কোনখিনি সিলেক্ট কৰিছো চাই লওক এইখিনি সিলেক্ট কৰি আপুনি হোৱাট ইফ এনালাইচিছ ডাটা টেবুল ক্লিক কৰাৰ পিছত দুটা অপচন আহিছে সেই দুটা গুৰুত্বপূৰ্ণ অপচন ৰ ইনপুট সেল মানে ইয়াত যে ৰেট লিখিছো ৰেট সেইটো হৈছে ৰ ইনপুট সেল আৰু ওপৰৰ ৰেটত 30 টকাটো ক্লিক কৰি দিছো মই তাৰপিছত কলম ইনপুট সেল ইয়াত আছে কলম ইনপুট এইটো আমাৰ যিটো লিখিছো কোৱান্টিটি সেইটো কলম ইনপুট তো কোৱান্টিটি ইয়াত ওপৰত আছে 10 সেইটো 10টোত ক্লিক কৰি দিছো ওকে ক্লিক কৰি দিম চাওক ইয়াত আহি গৈছে তো 25 টকাকৈ যদি আমি 12টা বিক্ৰী কৰিলোহেঁতেন 300 টকা পালোহেঁতেন 35 টকাকৈ যদি আমি 15টা বিক্ৰী কৰিলোঁ 525 টকা পাম তো এনেকৈ আপুনি এনেকুৱা ধৰণৰ কাম হোৱাট ইজ এনালাইচিছ অপচনটো ব্যৱহাৰ কৰি আপুনি কৰিব পাৰিব নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে এইটো জাষ্ট এটা উদাহৰণহে আপুনি এনেকুৱা ধৰণৰ বিভিন্ন কাম কৰিব পাৰিব তো আপুনিও কৰি চাওক নিশ্চয় ভাল পাব নিশ্চয় পাৰিব তো যদি আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰাৰ উপৰিও শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ